ওম নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই এষ্ট্ৰলজাৰ বি কাশ্যপ প্ৰায় এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি বুধৰ মহাদশাত চন্দ্ৰৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম যেটো চলিব 1 বছৰ 5 মাহ কিন্তু তাৰ আগতে মই ক'ব লগা কথাবিলাক আপোনালোকক পুনৰ কম যাতে আপোনালোকে বস্তুবোৰ বুজি পায় যেতিয়া কুস্তি এখন এপ্লাই কৰিব খুব ভালকৈ ফলিত কৰিব পাৰিব আমি প্ৰথমতে চাব লাগিব যে যেটো গ্ৰহৰ দশা চলিছে যেটো গ্ৰহৰ অন্তৰ্দশা চলিছে কুস্তিখনৰ কাৰণে কাৰক গ্ৰহ নে মাৰক গ্ৰহ তাৰ কাৰণে সহধৰ্মী সম্বন্ধী নে বিপৰীতধৰ্মী চাব লাগিব তাৰ ওপৰত চাব লাগিব যে গ্ৰহৰ বলাবল কিমান সেই বলাবলবোৰ আমি ক'ত পাম আমি সৎবল নবাংশ হৰবৰ্গ কুৰক বৰ্গ যিমানবোৰ বৰ্গ আছে তাত পাম শয়নদী অৱস্থাত পাম তাৰ ওপৰত বাল্য অৱস্থাত আছে নে বৃদ্ধ অৱস্থাত আছে নে যুৱ অৱস্থাত আছে এই আটাইবোৰ দিশ চাব লাগিব আৰু লগতে নৱতৰা চক্ৰ চাব লাগিব যাতে আমি ক'ব পাৰোঁ যে জাতক বা জাতিকাৰ দশা অন্তৰ্দশা কেনে যাব যদি 3 5 আৰু 8 3 5 আৰু 7 3 নম্বৰ হ'ল বিপদ পত্যদী আৰু বদ নক্ষত্ৰ যদি পৰে তেনেহ'লে যদি ভালো হয় কাৰক গ্ৰহও যদি হয় বলি অৱস্থাত যদি থাকে তেনেহ'লে কিমান ৰিজাল্ট নাপায় সেইকাৰণে আমি গোটেই গ্ৰহৰ বলাবল আদি আমি চোৱা দৰকাৰ হ'ব মনত ৰাখিব কাৰক গ্ৰহ বলি হ'ব লাগে মাৰক গ্ৰহ সদায় আমি বলহীন কৰিব লাগে আহক তেনেহ'লে আজি বুধৰ মহাদশাত চন্দ্ৰৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰোঁ চন্দ্ৰ যদি কেন্দ্ৰত থাকে উচ্চ ক্ষেত্ৰত যদি থাকে বা বৃহস্পতিৰ লগত যদি দৃষ্টি সম্বন্ধ হৈ থাকে বা বৃহস্পতিৰ লগত যদি জ্যোতি থাকে বা কোনো ৰাজযোগকাৰী গ্ৰহৰ লগত যদি কোনো সম্বন্ধ থাকে যেনে জ্যোতি বা দৃষ্টিৰ যদি সম্বন্ধ থাকে তেনেহ'লে অন্তৰ্দশা পিৰিয়ডত জাতকৰ বস্ত্ৰ আদি লাভ হয় আভূষণ বস্ত্ৰ আদি লাভ হয় আৰু তেনে জাতকৰ গাড়ী মটৰৰ সুখ থাকে ঘৰত সদায় খুব ধুনীয়া ধুনীয়া খাদ্যৰ ভোজন তেওঁ ল'বলৈ সক্ষম হয় তেনে জাতকৰ পত্নী লাভ হয় বিদ্যাৰ বিষয়ত তেনে জাতক অত্যন্ত সুখী হয় বিদ্যাত সদায় লাভৱান হয় আৰু সদায় শুভ ফল পায় বিদ্যাৰ ক্ষেত্ৰত আৰু ভ্ৰমণৰ ক্ষেত্ৰত জাতকে যথেষ্টখিনি লাভৱান হয় আৰু ভ্ৰমণ যদি আপোনাৰ দক্ষিণ দিশত হয় দক্ষিণ দিশত যদি ভ্ৰমণ কৰে জাতকে যথেষ্টখিনি লাভৱান হয় চন্দ্ৰ দেৱতা যদি নিজ হয় নিজ ক্ষেত্ৰত থাকে তেনেহ'লে অন্তৰ্দশা পিৰিয়ডত জাতকৰ প্ৰচুৰ দেহৰ সমস্যা থাকিব সমস্যা হ'ব দৈহিক কষ্টত ভুগিব চন্দ্ৰ দেৱতা যদি দশাপতি বুধৰ পৰা দশানাথ বুধৰ পৰা যদি কেন্দ্ৰত থাকে কেন্দ্ৰ মানে হ'ল 1 4 7 10 ভাৱত যদি থাকে কোণত যদি থাকে 1 5 9 যদি থাকে লগ্নৰ পৰা যদি তৃতীয়ত থাকে বা 11 হাউচত যদি থাকে তেনেহ'লে অন্তৰ্দশা পিৰিয়ডত তেনে জাতকৰ ভগৱান দৰ্শন হয় পুণ্য তীৰ্থ ভ্ৰমণ হয় তেনে জাতকৰ বিদেশ বা নিজ দেশতে ভ্ৰমণ হয় আৰু জাতকৰ যথেষ্টখিনি অৰ্থ লাভ হয় টকা পইচা আদি লাভ হয় দশাপতি বুধৰ পৰা যদি চন্দ্ৰ দেৱতা 8 হাউচ বা 6 হাউচ বা 12 হাউচত বা পাপ গ্ৰহযুক্ত যদি হৈ থাকে তেনেহ'লে অন্তৰ্দশা পিৰিয়ডত জাতকৰ যথেষ্টখিনি ধনৰ হানি হ'ব জাতকৰ ঘৰত চুৰিৰ ভয় থাকিব চৰকাৰৰ পৰা নিৰ্যাতিত হ'ব তেনে জাতক আৰু দুষ্কৰ্মত লিপ্ত হয় তেনে জাতক বা জাতিকা বুধৰ দশাত চন্দ্ৰ অন্তৰ্দশাত দুষ্কৰ্মত লিপ্ত হোৱা সম্ভাৱনা থাকে আৰু মনত ৰাখিব চন্দ্ৰ দেৱতা যদি নিজে সেকেণ্ড লৰ্ড বা 7 লৰ্ড হয় দ্বিতীয় পতি বা আৰু সপ্তম পতি যদি হয় তেনেহ'লে অন্তৰ্দশা কালত জাতকৰ যথেষ্টখিনি দৈহিক কষ্ট হ'ব এই সৰু সৰু ফৰ্মুলা ইলাবৰেট কৰিলে বহুত দীঘলীয়াকৈ কৰিব পাৰি কিন্তু যিহেতু আমাৰ হাতত সময় কম আৰু কোনো জাতক কোনো দৰ্শকে বহুত দীঘলীয়া চেপ্টাৰ এটা শুনিবই ইচ্ছা নকৰে সেইকাৰণে সৰুকৈ আমি আলোচনা কৰিছোঁ সহজ শুদ্ধ ভাষাত আপোনালোকে এই ফৰ্মুলাবোৰ আপোনালোকৰ কুস্তিত লগাব খুব ভাল ৰিজাল্ট আহিব দৰ্শকসকল আপোনালোক যদি মোৰ চেনেলটো নতুন কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু যিবোৰ দৰ্শক মোৰ লগত জড়িত হৈ আছে তেওঁলোককো ধন্যবাদ আপোনালোকৰ কাৰণেই আজি মই চেনেলটোত টিকি থাকিব পাৰিছোঁ মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ